সকলোৱে জানো অসমৰ মাননীয় মুখ্যমন্ত্ৰীৰ নিশ্চয় মতামত আপোনালোকে শুনা পাইছে যে 1976 অৰ্থাৎ আজিৰ পৰা প্ৰায় 45 বছৰৰ আগতে সমষ্টি পুনৰনিৰ্ধাৰণ হৈছিল তাৰপিছত জনসংখ্যা এই 45 বছৰত বহু বাঢ়ি গ'ল এটা দিশপুৰ বিধানসভা সমষ্টিত তাৰ 4.5 লাখতকৈ অধিক ভোটাৰ আৰু মোৰ মইনী সমষ্টি বা থাওৰা বা কাটিগড়া এনেকুৱা সৰু বৰ অসমত আছে সমষ্টি য'ত 1,20,000-1,30,000 ভোটাৰ আছে য'ত মানে 1 কোটি টকা সমষ্টি উন্নয়নৰ কাৰণে বিধায়কজনে যদি সেই সমষ্টিৰ 1,20,000 ভোটাৰৰ কাৰণে পায় 4.5 লাখ ভোটাৰৰ কাৰণেও কিন্তু সেই 1 কোটি টকাহে পায় সেইটো যিটো সমাজ ব্যৱস্থাত উন্নয়ন হ'ব লাগে সেই বিধায়কজনে স্বাভাৱিক সেই সামান্য পুঁজিয়ে বেছি ভোটাৰক কেতিয়া কৰিব নোৱাৰে সেইকাৰণে এইটোতো হ'বই এইটো ডিলিমিটেশ্যন অৰ্থাৎ সমষ্টি পুনৰনিৰ্ধাৰণ এটা সমিতি আছে এই সমিতিয়ে সময়ে সময়ে কৰি আহিছে আৰু জনসংখ্যা যেন প্ৰত্যেক বিধায়কে সমানে পায় আৰু সমানে সম উন্নয়ন হয় অৰ্থাৎ এটা মানে সমাজৰ উন্নয়নৰ বাবে এই পদক্ষেপটো আমি আদৰণি জনাইছোঁ আৰু ইয়াত দুখ লগাটো স্বাভাৱিক বহু পঞ্চায়ত বা বহু এলেকা মৈনী সমষ্টি মানে বাদ পৰিব তিতাবৰলৈ যাব বুলি শুনা পাইছোঁ আৰু এটা অংশ যোৰহাটলৈ যাব বুলি শুনা পাইছোঁ তিয়কৰ এটা অংশ যোগ হ'ব বুলি শুনা পাইছোঁ কিন্তু মই খচাৰখন ভালধৰণে এতিয়াও চোৱাই নাই কাৰণ চাবলৈ মোৰ মানে সময়ো নাটনি বুলি ক'ব পাৰি মই কিন্তু ওপৰে ওপৰে যিটো মানুহে কৈ আছে অলপ অলপ যিটো পাইছোঁ সেইটোহে মই অৱগত কৰিছোঁ কিন্তু সমষ্টি পুনৰনিৰ্ধাৰণ এইটো এটা প্ৰক্ৰিয়া এইটো আইনী প্ৰক্ৰিয়া বা যিটো পাৰ্লিয়ামেণ্ট সাংসদীয় পৰিকল্পনা এটা শিতানত এইটো হৈছে আৰু ইয়াক আৰু বিশেষ ক'বলগীয়া নাই বিৰোধীয়ে ক'ব বিচাৰিছে বিৰোধী কোন বিৰোধী ভূপেন বৰাই কৈছে ৰঙানদীক কেলৈ সমষ্টি দিলে ৰঙানদীত এটা উন্নয়ন খণ্ড কাৰ্যালয় নাই চক্ৰ বিষয়ে কাৰ্যালয় নাই চৰকাৰী একো প্ৰতিষ্ঠান নাই তাত কেলৈ দিলে আৰু তেওঁ ভালহে পাব লাগে নদীপৰীয়া বিহপুৰীয়া সমষ্টি তেওঁ বিধায়ক আছিল তেওঁ কাষৰে এতিয়া সমষ্টি এটা নতুন হৈছে তাত ৰাইজৰ উন্নয়ন হ'ব ধেমালি নহয় প্ৰায় 2 লাখ লোকক সাঙুৰি ৰঙানদী বুলি এটা নতুন সমষ্টি হৈছে এইটো ৰাইজক চৰম বুলি মই কৈছোঁ চৰম অপমান কৰিছে এই বিৰোধীসকলে বিধায়কসকলে এতিয়া অখিল গগৈ ক'ব বিচাৰিছে যে আমুক সুৰক্ষিত নহয় আমুক জাতি জনগোষ্ঠী সুৰক্ষিত নহয় প্ৰকৃততে তেখেত মানে অসুৰক্ষিত সেইটোৱে তেওঁ ক'ব বিচাৰিছে তেওঁ অসুৰক্ষিত তেওঁ নিজৰ ছাত্ৰ হৈছে বদ্ৰী ৰাজমনে কৈছে এইটো মোক ৰাজনৈতিকভাৱে হেক কৰিব বিচাৰিছে আৰু ব্যক্তিগত লাভালাভৰ কথা যে তেওঁ চিন্তা কৰি আছিলে অতদিনে সেইটোৱে প্ৰতিপন্ন কৰিলে তেওঁৰ এই মন্তব্যৰ পৰা